এটা নতুন ভিডিঅ'লৈ আহি পাইছোঁহি। যিহেতু আপোনালোকে চাগে থাম্বনেইল দেখিছে, হয় মই যে আনবক্সিং কৰিবলৈ যাই আছোঁ এটা স্মাৰ্ট ৱাটচ ৰিয়েলমি হয়। ফাৰ্ষ্টতে আনবক্সিং কৰোঁ, তাৰপিছত ইয়াৰ বিষয়বিলাক ক'ম, মানে কেনেকৈ চাৰ্জ দিয়ে আৰু কি কি কাম ইয়াতে কৰিব পাৰি আৰু কিমান দাম বা কিমান এমাউণ্টত পায়, ক'ৰ পৰা আনিছোঁ এইবিলাক কৰিবলৈ আমি ভিডিঅ'টো আৰম্ভ কৰিম। তো আনবক্সিং হৈ গ'ল, কৰি দেখাই আছোঁ। মানে এইটো ঘড়ী আনাৰ মানে টাইম চেঞ্জ হোৱা নাই, এতিয়া যোৱা নাই একো, আৰু টাইমটো ঠিকে পোৱা নাই কাৰণ ইয়াত ব্লুটুথ কানেক্ট হৈ থকা নাই, ইয়াৰ চাৰ্জ ঠিকে আছে। এইখন লাগে থাকিব যদি আপুনি ফাৰ্ষ্ট টাইম এই ৱাটচ ইউজ কৰিছে, আৰু যদি আপুনি ইউজে কৰি থাকে এইবিলাকৰ নালাগে পেলাই দিব, কিন্তু এনেকৈ পেলাই দিব নোৱাৰোঁ মই, কাৰণ এইটো মোৰ লাইফৰ ফাৰ্ষ্ট স্মাৰ্ট ৱাটচ। চ' থৈ দিছোঁ চাওক। এইটো চাৰ্জ দিব হ'লে এই যোনটো ব্ৰেণ্ড আছে, এইটো খুলিব লাগিব, খুলি পেলাই চাৰ্জ দিব পাৰিব। আৰু এইটো ৱাটচ আপুনি এনেকুৱা নহয় যে কিছুমান স্মাৰ্ট ৱাটচ থাকে যে অকল ডাঙৰেহে পিন্ধিব পাৰে বা সৰু পিন্ধিলে ভাল নেদেখি, কিন্তু এইটো এনেকুৱা নহয়। ইয়াৰে যোনটো কি কয় এইবিলাক বহুত আগলৈ আছে। ত' সৰু বাচ্চাও পিন্ধিব পাৰিব, মানে আমাৰ সমানৰ ডাঙৰ কিন্তু কানেক্ট কৰা নাই, ইয়াতে কি কি কৰিব পাৰি মই দেখাম ৰ'ব। ইয়াত আপুনি দৌৰা কাউণ্ট কৰে, হাৰ্টবিট কাউণ্ট কৰে, ক্ৰিকেট কৰে, য়োগা, ৰান, এইখিনিয়ে কৰে। চাই লওক এইবিলাক এইখিনিয়ে কৰে, বেছি নহয়। থৈ দিছোঁ কাষত, এতিয়া মেইন কথা নহয়, এইটো কৈ দিলোঁ। আৰু এইটোৰ আপোনাৰ প্ৰাইচ হয় 2999 ৰুপিজ, মানে এটকা কম, 3000 হ'বলৈ, মানে 3000 আৰু ইয়াতে লিখাই আছে যে এইটো ফুল্লি ৱাটাৰপ্ৰুফ হয়। ৱাও, মানে বৰষুণ দিলেও এইটো পিন্ধি যাব পাৰিব। মানে ধৰক ৰাতিপুৱা আপুনি জগিং কৰিব ওলাল, হঠাতে বৰষুণ দি দিলে একো নাই, পিন্ধি যাব। আৰু কালাৰিং ডিছপ্লে হয়, এইটো দিছে কেবল ফ্ৰী দিছে দিছে চৰি দিছে, মই থৈ আহিছোঁ তাতে। আৰু এই ৱাটচটো মই অনলাইনত কিনিছোঁ, সেইবাবে 2000ত কিনিছোঁ, 1000 ৰেহাই পাইছোঁ। আৰু এইটো কিহৰ ব্ৰেণ্ড হয়, ৰিয়েলমি। এইটো ৰিয়েলমি হয়, আপোনালোকে যদি কিনিব ইচ্ছা কৰে কিনিব পাৰে। মই এতিয়া লং যাওঁ, ক'তো নাযাওঁ, কিন্তু মই এইটো টেষ্টিং বুলি এটা ভিডিঅ' বনাম। ইয়াত মই এটা ভিডিঅ' বনাম, সেইটো ৰিচেণ্টলি আপলোড হ'ব। ইয়াৰে এইটো টেষ্ট কৰিম যে ইয়াৰে ৰানিং কিমান কাউণ্ট কৰিব পাৰে নে নোৱাৰে। ধন্যবাদ, আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। আৰু যদি ভিডিঅ'টো ভাল পালে প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব।